গছত গাড়ী উঠা কথা বান বিধ্বস্ত লিবিয়াৰ ছবিয়ে যেন তাকেই কৈছে গছৰ ডালত ওলমি ৰৈছে চাৰিচকীয়া বাহন এয়া লিবিয়াৰ বিধ্বংসী বানৰ পাছৰ ছবি লিবিয়াত ভূমধ্য সাগৰীয় ধুমুহা দানিয়েলে বিধ্বংসী ৰূপ ধৰিছে বিধ্বংসী ধুমুহাৰ ফলত অহা বানে দুহেজাৰৰো অধিক লোকৰ প্ৰাণ কঢ়াৰ লগতে এতিয়াও সন্ধানহীন হৈ আছে পাঁচ হাজাৰৰো অধিক লোক লিবিয়াৰ কেইবাখনো উপকূলীয় চহৰ বিধ্বস্ত কৰি থৈ গ'ল ভূমধ্য সাগৰীয় ধুমুহা দানিয়েলৰ বাবে হোৱা প্ৰবল বানে প্ৰায় দশক ধৰি ইছলামী উগ্ৰপন্থী সংগঠনে শাসন চলোৱা লিবিয়াৰ ডেৰ্না চহৰ এই বানে অধিক বিধ্বস্ত কৰিলে বিধ্বংসী বানৰ ফলত ডেৰ্না চহৰৰ দুটাকৈ নদী বান্ধ ভাঙি পৰাত বানৰ সম্ভাৰ অতি ভয়াৱহ হৈ পৰে দুহেজাৰ এঘাৰ চনত লিবিয়াত হোৱা বিপ্লৱৰ অন্তত মুয়াম্মাৰ গাদ্দাফিক হত্যা কৰাৰ পাছৰে পৰা দেশখনত কেন্দ্ৰীয় চৰকাৰ নোহোৱা হৈ পৰিল পূব আৰু পশ্চিম লিবিয়াত পৰস্পৰ শত্ৰু দুটাকৈ বিদ্ৰোহী সংগঠনে শাসন চলাই আছে বিদেশী ৰাষ্ট্ৰ আৰু সেনাবাহিনীৰ সহযোগত বিদ্ৰোহী সংগঠনে চলোৱা শাসনযন্ত্ৰৰ সোফাঢিলা নীতিৰ বাবে কোনো নীতি নিয়ম নোহোৱাকৈ ঘৰ অট্টালিকা বাট পথ নিৰ্মাণ হৈছে যাৰ ফলত দেশখনত সাগৰীয় ধুমুহা তথা বানৰ ফলত হোৱা ক্ষয় ক্ষতিৰ পৰিমাণ বৃদ্ধি হোৱা বুলি ধাৰণা কৰা হৈছে নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট